ঠাণ্ডা বতৰে কিবা এটা খাব পাৰিলোঁ হয় আমি আজি দেখো চাওমিনে খাব পাৰোৱে বনাই অ তাকে কোজন হলি জসু এহাত ঘৰত যাও জসুৰে ওই আই তহৰে চাওমিন খাবি ওই আই মজিয়াকে ইমান ভাল পাওঁ চাওমিন খাই তইনো কি খাই ভাল নাপাৱ এনেই পালি তই আলকাতাৰাও খাবি বেটি কি আলকাতাৰা খামে একেবাৰে মই এনেই আলকাতাৰাখন কলা মানুহ আৰু কলা নহওঁ দেই আলকাতাৰা খাই দে দে তহঁতে আৰু এগিলাখান লাগি থাকবা নালগে য বনাই ফেলে কি খাবা লাগিব দেৰিয়ে হব আকৌ অ য যোগাৰিলা কৰবাই আছো আকৌ য য য দেহি সৰুতে দেউলত গেলি একে কি চামিন খাইছিলো চামিন নহলি মই দেউলতে নাহোৱে যাওঁ ঐ আই ময়ুৱে দেহি দে দে সোনকালে বনোৱাচোন কোনে বনোৱা আৰু এইলে খকুৱা এইলাকৰ কথা কোন পাইছা নাই মোৰ একেবাৰে ঐ দেউলি খকুৱা বুলি কবা আইছা সেইটো গৰম কেৰাহি মাৰি দিম মুখত বেছি কথা নকবি খকুৱা খকুৱা বুলি কৈছো হে মোৰ না নাখাকে মোৰ সংসাৰে তোক আখিলাম মই দেউ এই সোনকালে বনৌ কিহজি কাজিয়া লাগি থাকে ইহঁতে শিৱাৰালত ধৰিয়ে আহো এনে এৰি লগত খাব লাগে নহয় নহয়েই হে ৰচুনেই তহঁতক যে মই সস্তু আনবাৰিছিলো আনলি নে নাই সস্তু দুখ আনবাই পাহিলো কি চচ আনা নাই এনে পইচা উঠোৱাই উঠে ইহঁতে এতিয়া কি হেৰি হেৰি কৰিম বনাম কিনো চচৰ কাৰণে মাথা মাৰি আছা হে আমাৰ ঘৰত চচ আছেই নহয় ৰচুন মই লৈ আহো যাই এহেঁতে কিজানি এইগিলাক খায়ে থাকে সেইকাৰণে চচ টচ চব আছে কিয় নাখিব যিহে ৰাইক এইডাল কাজিয়া নকৰবি বুলি কৈছো তহঁতে সোমাৰে সোমাৰে ভগাম মই বেছিকে আছে বুলিহে কৈছো মই মিলন নহয় মই আছো কিয়া তই কেনেকে মিলিবি বেছিকে আছে এখনৰ পৰা এটা দিম নহলি এটা বেছিকে দিম সেনেকুৱা বেছি কম বেছি কম সেইকাৰণে মই অলপ খাই যাব হয় নেকি
ঠিকই আছে বিচারে ময়ু অলপ জটিল নহয় রে বেটি এ দেওয়ে ভাই হাততে আর জুখামখা করি থাকবা লাগি নালগাই ডি খাও সিবার পানিয়ে পচছি এই জুখভা লাগব তো কলিয়া হব নেকি Come, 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 come